নমস্কাৰ বন্ধুসকল, অসম শীৰ্ষক গাইডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, যদি আপুনি কৃষ্ণকান্ত ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় 2026-27ত অনলাইন এপ্লাই কৰিব বিচাৰিছে বা অনলাইন এডমিশ্যন ল'ব বিচাৰিছে, তেন্তে এটা ডাঙৰ আপডেট আছে। এতিয়া এডমিশ্যন কৰাৰ আগতে বহু শিক্ষাৰ্থী ডে বাই ডে আৰু আপাৰ আই ডি বনাব নোৱাৰাৰ বাবে সমস্যাত পৰিছে। আজিৰ এই ভিডিঅ'টোত মই ষ্টেপ বাই ষ্টেপ দেখুৱাম ডে বাই ডে কেনেকৈ বনাব, আপাৰ আই ডি কেনেকৈ ক্ৰিয়েট কৰিব, কোনবোৰ ডকুমেণ্ট লাগিব, এডমিশ্যন কৰাৰ আগতে কি কৰিব লাগিব। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। বন্ধুসকল, পোনপ্ৰথমে জানো আহক ডে বাই ডিনো কি। বন্ধুসকল, ডে বাই ডি হৈছে ডিষ্টেন্স এডুকেশ্যন ব্যুৰোৰ লগত জড়িত এটা ইউনিক ষ্টুডেণ্ট আই ডি। বহু অপেন আৰু ডিষ্টেন্স লাৰ্ণিং প্ৰগ্ৰামৰ এডমিশ্যন কৰাৰ সময়ত এই আই ডিৰ প্ৰয়োজন হয়। ঠিক তেনেদৰে আপাৰ আই ডি হৈছে নেশ্যনেল এডুকেশ্যন পলিচিৰ অধীনত শিক্ষাৰ্থীৰ একাডেমিক ৰেকৰ্ড ডিজিটেলভাৱে সংৰক্ষণৰ বাবে ব্যৱহাৰ কৰা এটা একাডেমিক আই ডি। আৰু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত এডমিশ্যন ল'বৰ বাবে আপাৰ আই ডি আৰু ডে বাই ডি দুইটা মেণ্ডেটৰী হয়। ঠিক আছে, এতিয়া চাওঁ কেনেদৰে আপোনালোকে আপাৰ আই ডি ক্ৰিয়েট কৰিব। ঠিক আছে বন্ধুসকল, আপাৰ আই ডি ক্ৰিয়েট কৰিবৰ বাবে আপোনালোকৰ মোবাইল বা কম্পিউটাৰ যিকোনো এটা ব্ৰাউজাৰ খুলি লওক। ব্ৰাউজাৰটোত আপোনালোকে জাষ্ট টাইপ কৰক আপাৰ আই ডি। ঠিক আছে, আপাৰ আই ডি টাইপ কৰাৰ লগে লগে ইয়াত আছে এটা অপশ্যন পাব আপোনালোকে ডিজি লকাৰ, যিটো ফাৰ্ষ্ট ৱেবছাইট আহিব ডিজি লকাৰ আপাৰ আই ডি। ডিজি লকাৰ আপাৰ আই ডিত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে চাওক ইয়াতে আহিলে আপাৰ আই ডি বুলি আহিলে ন, ইয়াতে আপুনি আপাৰ আই ডিত ক্লিক কৰি দিয়ক। ইয়াতে আহিব লগ ইন আৰু ৰেজিষ্টাৰ থাকিব। ঠিক আছে, যদি অলৰেডি আপোনালোকৰ ডিজি লকাৰত একাউণ্ট আছে তেনেহ'লে আপোনালোকে চিধা লগ ইন কৰিব পাৰিব, আদাৰৱাইজ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। ঠিক আছে, এতিয়া মই লগ ইন কৰি লৈছোঁ। তো বন্ধুসকল, আপোনালোকৰ ইউজাৰ নামটো দি লগ ইন কৰাৰ লগে লগে এটা মোবাইলত অ'টিপি চিলেক্ট আহিব। ঠিক আছে, অ'টিপিটো এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকৰ আপাৰ আই ডিৰ যিখন ডেছবৰ্ড হয় ডেছবৰ্ডখন খুলি যাব। ঠিক আছে, তো ইয়াতে চাওক আপোনালোকৰ নাম, ডেট অফ বাৰ্থ আৰু জেণ্ডাৰ এইকেইটা অট'মেটিক ইয়াতে শ্ব' কৰিব। ঠিক আছে, ইয়াতে আহিব এটা অপশ্যন পাব আইডেণ্টিটি টাইপ। ঠিক আছে, আইডেণ্টিটি টাইপত আপোনালোকৰ ইয়াতে নিউ এডমিশ্যন ভৰাব পাৰে। যদি আপোনালোকে এডমিশ্যনৰ ফৰ্মখন যদি আপোনালোকে ফিল আপ কৰিছে তেতিয়া আপোনালোকে তাতে এটা আই ডি পাব। ঠিক আছে, এডমিশ্যন আই ডি এটা পাব। সেই আই ডিটো লৈ কিনে আপোনালোকে ইয়াতে নিউ এডমিশ্যন থ্ৰুদি ক্লিক কৰিব পাৰিব। আদাৰৱাইজ আপোনালোকে ইয়াতে নান অপশ্যনটো চিলেক্ট কৰি অ'কে কৰি দিয়াৰ লগে লগে আপোনালোকে এটা গেট ডকুমেণ্ট কৰি দিব। ঠিক আছে, গেট ডকুমেণ্ট হ'লে অকণমান টাইম লাগিব, ফেটচিং ডকুমেণ্ট। এইটো চাওক আপাৰ আই ডি এনেদৰে ইয়াতে জেনেৰেট হৈ যাব। ঠিক আছে, মই দেখাই দিছোঁ আপোনালোকক। এইটো হ'ল আপোনালোকৰ আপাৰ আই ডি। ঠিক আছে, এইটো এতিয়া আপোনালোকে এই আপাৰ আই ডিটো ইয়াৰ পৰা কপি কৰি লওক। ঠিক আছে, আৰু আপাৰ আই ডিখন আপোনালোকে প্ৰিণ্ট আউট কৰি বা মোবাইলত স্ক্ৰীনশ্বট মাৰি কিনে আপোনালোকে ৰাখি ল'ব। কাৰণ আপোনালোকৰ গোটেই কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত পঢ়ি থকা গোটেই সময়খিনিত আপোনালোকৰ এই আপাৰ আই ডিটো প্ৰয়োজন হৈ থাকিব। ঠিক আছে, এই আপাৰ আই ডিটো কপি কৰি লোৱাৰ লগে লগে তাৰপিছত আপোনালোকে বেলেগ এটা টেবত আহি কিনে আপোনালোকে এইটো চাৰ্চ কৰক ডে বাই ডি। ঠিক আছে, এইটো চাওক যিটো ফাৰ্ষ্ট ৱেবছাইট আহিব ইউনিভাৰ্চিটি গ্ৰেণ্টছ কমিশ্যনৰ ডে এডমিশ্যন ডিষ্টেন্স এডুকেশ্যন ব্যুৰো UGC, এইটো ৱেবছাইটে ক্লিক কৰি দিব। ঠিক আছে, মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দুইটা ৱেবছাইটৰ লিংক আপোনালোকক প্ৰভাইড কৰি দিম। তাৰ পৰা গৈ কিনে আপোনালোকে ডাইৰেক্টলি এক্সেছ ল'ব পাৰিব। তাৰপিছত এণ্টাৰ ABC আই ডি বুলি যে আহিলে তাতে আপোনালোকে আপাৰ আই ডিটো মাৰি দিব। ঠিক আছে, ইয়াতে এণ্টাৰ আধাৰ নেম, আপোনাৰ নিজৰ নামটো ইয়াতে ভৰাই দিয়ক। ঠিক আছে, ইয়াতে আপোনালোকে চাওক আপোনালোকৰ আপাৰ আই ডিৰ পৰা নিজে নামটো লৈ ল'ব। ঠিক আছে, ইয়াতে আপোনালোকৰ UID মানে হৈ গ'ল আপোনালোকৰ আধাৰ। ঠিক আছে, ইয়াতে আপোনালোকৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰি দিব। কনষ্টেণ্ট প্লেচ আপোনালোকে কোনটো জেগাৰ পৰা কৰিছে সেই জেগা নামটো ইয়াতে আপোনালোকে এণ্টাৰ কৰি দিব। ঠিক আছে, তাৰপিছত কেপচাটো ফিল আপ কৰি এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডে বাই ডে ক্ৰিয়েট হৈ যাব। অকণমান শ্ল' হয়। ঠিক আছে, যিহেতু প্ৰচেছতে অকণমান টাইম লাগে, তো আপোনালোকে ইয়াত ছাবমিট কৰি দিয়াৰ লগে লগে চাওক যেতিয়া আপোনালোকে কেপচাটো ফিল আপ কৰি দিব তলতে আপোনালোকৰ গোটেই ডিটেইলছখিনি আহি যাব। আৰু এইটো হৈ গ'ল আপোনালোকৰ ইউনিক ডে বাই ডে। ঠিক আছে, এতিয়া কি কৰিব আপোনালোকে এই ডে বাই ডেটো কপি কৰি যেতিয়া কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আপোনালোকে অনলাইন এপ্লাই কৰিব তাতে ডে বাই ডে এটা অপশ্যন আহিব, তাতে আপোনালোকে ফিল আপ কৰি দিয়াৰ লগে লগে আপোনালোকৰ নেক্সট পেজলৈ ৰিডাইৰেক্ট হৈ যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ নতুন ভিডিঅ'ৰ বাবে।
আৰু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় এডমিশ্যনৰ সময়ত আপোনালোকৰ যদি কিবা অসুবিধা হয় বা আপাৰ আই ডি ক্ৰিয়েট কৰিবৰ কাৰণে অসুবিধা হয় ডে বাই ডে ক্ৰিয়েট কৰিবৰ কাৰণে অসুবিধা হয় বা আপোনালোকে কৰিব পৰা নাই তেনেহ'লে আমাৰ লগত যোগাযোগ কৰিব আমাৰ ফালৰ পৰা আমি কৰি দিম ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ' সৈতে আকৌ লগ পাম জয় অসম